বন্ধু বান্ধৱীসকল পুৰণি টকা বিক্ৰী কেনেকৈ কৰিব আপোনালোকে আপোনালোকে কিবা একাউণ্ট বনাব লাগিব নেকি যদি আপোনালোকে একাউণ্ট বনাব লাগে তেন্তে কেনেকৈ বনাব আৰু একাউণ্টটো বনোৱাৰ বাবে আপোনালোকে কি কি নথি পত্ৰ বা আপোনালোকে কি কি দিব লাগিব সকলো এই ভিডিঅ'ত জনাম আৰু আজি এটা মই ভিডিঅ' বনাইছিলোঁ আপোনালোকে পুৰণি টকা কেনেকৈ বিকিব তাত সম্পূৰ্ণ ডিটেইলছ মই আপোনালোকক দেখুওৱা নাছিলোঁ যে আপোনালোকৰ যদি আপোনালোকৰ পুৰণি মুদ্ৰা আছে বা পুৰণি টকা টকা আছে তেন্তে আপোনালোকে ৱেবছাইটটোলৈ যাব আৰু ৱেবছাইটটোত গৈ আপুনি কেনেকৈ আপলোড কৰিব লাগিব সেয়া মই সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাই দিয়া নাছিলোঁ গতিকে ফ্ৰেণ্ডছ এই ভিডিঅ'ত মই আপোনালোকক সম্পূৰ্ণ ডিটেইলছত আপোনালোকক স্ক্ৰীণত দেখুৱাম যে আপুনি আপোনাৰ মোবাইলত কেনেকৈ এই পুৰণি টকা থাকিলে আপলোড কৰিব এই ফটোনি আপোনাৰ কেনেকৈ এই পুৰণি মুদ্ৰাটো বিকিব তাৰ সৈতে টেক কৰিব সকলো জনাম গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব ফ্ৰেণ্ডছ আপোনালোকে ইয়াত দেখিব পাৰিছে গুগুলত আপোনালোকে ইণ্ডিয়া মাৰ্ট কইন চেল বুলি মাৰিব আৰু চেল মৰাৰ পিছত আপোনালোকে এই যিটো দু নম্বৰ লিংক আছে এই দুনম্বৰ লিংকটোত আপোনালোকে ক্লিক কৰিব আৰু দুনম্বৰ লিংকটোত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ আ আপুনি আপোনাৰ যি মূল্য আপোনাৰ মূল্যটো ইয়াত লিখি থ'ব পাৰিব অৰ্থাৎ আপুনি আপোনাৰ মুদ্ৰাটোৰ দাম আপুনি কিমান দিব সম্পূৰ্ণকৈ ইয়াত আপুনি ঠিক এনেকুৱা ধৰণে আপুনি লিখি থ'ব পাৰিব গতিকে ফ্ৰেণ্ডছ এনেকুৱাকৈ আপোনালোকে কেনেদৰে এই এপবিলাক লগাব এই ৱেবচাইটটোত সম্পূৰ্ণকৈ দেখুৱাম আপোনালোকে মন দি শেষলৈকে চাই থাকিব আপুনি লেফ্টত থ্ৰী ডটত ক্লিক কৰি ছেই লন ইণ্ডিয়া মাৰ্টত ক্লিক কৰিব ছেই ল'ন ইণ্ডিয়া মাৰ্টত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ এখন এণ্টাৰফেচলৈ আহিব আৰু ইয়াত আপোনালোকে আপোনালোকৰ বিজনেছ নেমটো বহাব পাৰিব আপোনালোকৰ বিজনেচ থাকক নাথাকক আপোনালোকে বহুৱাই দিব নেক্সট আপোনালোকে ইয়াত দু নম্বৰত আপুনি প্ৰডাক্টবিলাকৰ নেম বহুৱাব লাগিব ধৰক আপুনি প্ৰথমটো দিব ওৱান ৰুপি নোট দ্বিতীয়টো দিব ফাইভ ৰুপি নোট তৃতীয়টো দিব টেন ৰুপিচ নোট আপোনালোকে ঠিক এনেকুৱা ধৰণে তিনিটা অপশ্যন থাকে এই তিনিটা অপশ্যনত আপোনালোকে বহুৱাব পাৰে আপোনাৰ মতে এই প্ৰডাক্টকেইটাৰ নেম তাৰপিছত আপোনালোকে ফ্ৰেণ্ডছ নেক্সট কৰিব আৰু নেক্সট কৰাৰ পিছত আপোনালোকে তিনি নম্বৰ অপশ্যনলৈ যাব আৰু তিনি নম্বৰ অপশ্যনত আপোনালোকে আই হেভ জি এছ টিন ইয়াত আপোনালোকে ধুনীয়াকৈ আই উইল আপডেট লেটাৰ তাত আপোনালোকে দি আই ড'ণ্ট হেভ ইট মাৰিব পাৰে বা আই এম এক্সপ্লেইন ডেড আপোনালোকে যিটো অপশ্যনত ক্লিক কৰে সেইটো অপশ্যনতে আপোনালোকে ক্লিক কৰি নেক্সট কৰিব নেক্সট কৰাৰ পিছত আপুনি আপোনাৰ যিখিনি আপোনাৰ এড্ৰেছ আছে সেই এড্ৰেছখিনি অৰ্থাৎ আপোনাৰ পাৰ্চনেল ডিটেইলছখিনি ইয়াত বহুৱাব লাগিব আপোনাৰ ঘৰ ক'ত হয় আপুনি কোন ঠাইত থাকে আপোনাৰ ফোন নং আপোনাৰ পিনক'ড সকলোখিনি ইয়াত বহুৱাব লাগিব অৰ্থাৎ আপোনাৰ প্ৰয়োজন হ'ব আপোনাৰ এড্ৰেছটোৰ ইয়াত ডকুমেণ্টছ বুলি ক'লে আপোনাৰ এড্ৰেছটো আপোনাৰ ফোন নংটো আপোনাৰ ইমেইল আইডিটো ইয়াত প্ৰয়োজন হ'ব কাৰণ আপোনালোকৰ যিটো আপোনালোকৰ একাউণ্ট এই একাউণ্টটো খোলাৰ বাবে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ লাগিব অৰ্থাৎ সঁচা ঠিকনা এটা লাগিব আপোনালোকৰ আৰু এই ঠিকনাটো আপোনালোকে বহুৱাই ষ্টাৰ্ট ছেলিং নাৱত ক্লিক কৰিব আৰু চেলিং নামত ক্লিক কৰাৰ পিছত আপোনালোকলৈ এনেকুৱা ধৰণৰ এখন এণ্টাৰফেচ আহিব আৰু ইয়াত লিখিছে যে কংগ্ৰেচুলেশ্যন ইউৰ চেলাৰ ৰেজিষ্ট্ৰেশ্যন ইজ কমপ্লিট এণ্ড ইজ আণ্ডাৰ ৰিভিউ অৰ্থাৎ এই ৱেবছাইটটোত আপোনালোকৰ যিটো প্ৰচেছ আপুনি যিটো প্ৰচেছ কৰিলে অৰ্থাৎ আপুনি যি আপোনাৰ নাম ঠিকনা বহুৱাই সকলোবিলাক এক্টিভ কৰিলে সেইটো আপোনাৰ আণ্ডাৰ ৰিভিউত আছে আৰু আপোনাৰ এই আণ্ডাৰ ৰিভিউত থকাৰ কাৰণ এইটোৱেই যে আপোনাৰ ঠিকনাটো সঁচা নে মিছা এই সকলোবিলাক ৱেবছাইটৰ যিটো টীম আছে সেই টীমটোৱে চালি জাৰি চাব আৰু চালি জাৰি চাই আপোনাৰ একাউণ্টটো এক্টিভ কৰাব এক্টিভ কৰাৰ পিছত আপোনালোকে ঠিক এনেকুৱা ধৰণে এখন এণ্টাৰফেচ দেখিবলৈ পাব আৰু ইয়াত আপোনালোকে দেখিছে মই আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকে মন কৰি এই যিটো এট প্ৰাইচ আছে এট প্ৰাইচত আপোনালোকে ক্লিক কৰিলে আপোনালোকে দেখিব পাৰিব আপোনালোকে প্ৰাইজ কেনেকৈ বহুৱাব লাগে নেক্সট ফ্ৰেণ্ডছ আপোনালোকৰ তাৰ ওচৰত এটা অপশ্যন থাকিব যে পাৰ পাৰ বুলি থাকিলে তাত আপোনালোকে কেইটা মুদ্ৰা বিকিব আৰু কেইটা মুদ্ৰাত কিমানকৈ বিকিব সেইটো বহুৱাব লাগিব আৰু আপোনালোকৰ যদি বহুত থাকে অৰ্থাৎ তিনিটা যদি নাই আপোনালোকৰ মুদ্ৰা তেন্তে আপোনালোকে এই ডিলিট অপশ্যন দেখিছে এই ডিলিট অপচনত ক্লিক কৰিলে এইকেইটা অপচন নোহোৱা হৈ যাব অৰ্থাৎ ডিলিট হৈ যাব আৰু ফ্ৰেণ্ডছ এতিয়া আপোনালোকে ফটোখন দিবৰ বাবে আপোনালোকে আগতীয়াকৈ এখন ফটো উঠাই থ'ব আৰু উঠাই থোৱাৰ পিছত আপোনালোকে এই কেমেৰাৰ যিটো অপশন দেখিছে যুক্ত সিম্বল দেখিছে এই কেমেরা চিম্বল আপনার ক্লিক কর ক্লিক করলে আপনাদের এনে এখন আহিব তাৰ তারপর ফ্রেন্ডস আপনার আপনার অপেন কেমেরা বা আপনার তুলি থোৱা পিকচার গেলারিত গৈ আপনাদের আপলোড দিব আর এটা আমি নেক্সট যুক্ত ওয়েবসাইট আছে সেই ওয়েবসাইটলে ইত্যাদ ফ্রেন্ডস আপনাদের আপনার মোবাইলের এটা ব্রাউজারত আপনাদের ওল্ড কয়েন প্রভাইডার বলে আপনাদের সার্চ করব মানে আপনার দেখ হাইলাইট করে মানে ইত্যাদি আপনার মন কৰিব আৰু এই যিটো অপশ্যন আছে এই যিটো লিংক আছে এই লিংকটোত ক্লিক কৰিব মই অলৰেডি হাইলাইট কৰি আপোনালোকক দেখুৱাই দিলোঁ ফ্ৰেণ্ডছ ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে যি থ্ৰী ডট আছে এই থ্ৰী ডটত ক্লিক কৰি ডেস্কটপ চাইড কৰি ল'ব ডেক্স চাইড কৰি ল'লে আপোনালোকৰ কৰাত সুবিধা হ'ব আৰু আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে আপোনালোকে দেখিব পাৰিব কোনে কোনে ইয়াত এড দিছে কোন কোন ঠাইৰ মানুহে এড দিছে আপোনালোকে দেখিব পাৰিব আৰু ইয়াত আপুনি আপোনাৰ নেম আপুনি আপোনাৰ ফোন নম্বৰ আপুনি আপোনাৰ মেইল আইডি আৰু আপুনি আপোনাৰ ডিষ্ট্ৰিক্টৰ নেমটো বহাই আপুনি ইয়াত আই এম নট এ ৰবৰ্ট অৰ্থাৎ আপুনি যে ৰবৰ্ট নহয় মানুহ হয় সেইটো ইয়াত আপুনি টিক কৰি দিব লাগিব টিক কৰি আপুনি চাবমিট কৰিব লাগিব আৰু ছাবমিট কৰাৰ পিছত আপোনাৰ মোবাইললৈ এটা এছ এম এছ আহিব আৰু সেই এছ এম এছটোৱে আপোনালোকক জনাব যে আপোনাৰ গোটেইখিনি ডিটেইলছ একচেপ্ট কৰা হৈছে আৰু আপোনাৰ যিটো আপোনাৰ কণ্টেক্ট নম্বৰ সেই কণ্টেক্ট নম্বৰত পিছলৈ কোনোবাই যদি বিচাৰে সেই বিচাৰিলে আপোনাক কণ্টেক্ট কৰিব আপোনাৰ মোবাইল নম্বৰত আৰু ইমেইল নম্বৰ ইমেইলত আপোনাক কণ্টেক্ট কৰিব গতিকে আপুনি এটা এক্টিভ ইমেইল আইডি দি থ'ব বা আপুনি আপোনাৰ যিটো মোবাইল নম্বৰ সেইটো এক্টিভ ৰাখিব ইয়াত যিটো মোবাইল নম্বৰ দিব সেইটো এক্টিভ ৰাখিব ইমানেই আছিল গতিকে ভিডিঅ'টো বহুতেই কৈ আছে যে এই ভিডিঅ'টো ফেক হয় এই ভিডিঅ'টো ট্ৰু হয় গতিকে যিসকলে ফেক বুলি কৈ আছে আপোনালোকে মনত ৰখা উচিত যে এই ৱেবছাইটত আপোনালোকে আপোনালোকৰ যি মূলধন আছে যি মুদ্ৰা আছে এই মুদ্ৰাবিলাক যেনেকৈ তেনেকৈ আপোনালোকে আপলোড কৰিব নোৱাৰিব আপোনালোকৰ সময় লাগিব আপোনালোকে একাউণ্ট বনাব লাগিব একাউণ্ট আপোনালোকৰ ৰিভিউ হ'ব অৰ্থাৎ আপোনালোকৰ একাউণ্টটো চালি জালি চোৱা হ'ব তাৰপিছতহে আপোনালোকৰ একাউণ্ট এক্টিভ কৰাই দিব যদি আপোনাৰ সকলো ঠিকে থাকে আছে তাৰপিছত আপুনি ইয়াত আপুনি মুদ্ৰা লিংক কৰিব পাৰিব আৰু আপুনি ক'ৰ প্ৰতি বনিব পাৰিব এইটো একেবাৰে সঁচা নিউজ হয় আৰু আপোনালোকক মই দেখুৱাই দিলোঁ যে আপোনালোকে কেনেকৈ আপোনাৰ মুদ্ৰা যদি আছে আপুনি বিকিব পাৰিব গতিকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ যোনে যোনে চাই অলপো আপোনালোকৰ বিজুতি নহয় ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাসকলে এই কামটো কৰি ল'ব পাৰিব বুলি মোৰ বিশ্বাস আছে গতিকে ইমানেই আছিল যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব আৰু চেনেলটো যদি তেতিয়ালৈ আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ঘান্তি বটনটো দবাই ৰাখিব যেতিয়াই মই এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আনি থাকিম তেতিয়াই আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব